হাই ফ্রেন্ডস, আজি মই আপোনালোকৰ আগত আলোচনা কৰিবলৈ ওলাইছোঁ আপোনালোকৰ বিভিন্নজনৰ আগ্ৰহৰ প্ৰতি মনোযোগ দি মই এখন ভিডিঅ' প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। আজি এই ভিডিঅ'ত মই আসাম অংগনবাদীত নতুনকৈ ওলোৱা চাকৰিসমূহৰ কেতিয়া কেনেকৈ এপ্লাই কৰিব, কেতিয়া এপ্লাই কৰিব, কেতিয়াৰ পৰা এপ্লাই কৰিব আৰু এক্সামত কি কি আহিব, এই বিভিন্ন ধৰণৰ আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰত বিভিন্নজনে কমেণ্ট কৰি সুধিছিলে, জনাৰ বাবে আগ্ৰহ দেখাইছিলে। চ' আপোনালোকৰ আগ্ৰহৰ প্ৰতি মই সন্মান জনাই এখন ভিডিঅ' লৈ প্ৰস্তুত হ'ব বিচাৰিছোঁ। ইয়াত মই অংগনবাদী জব, নতুনকৈ ওলোৱা জবৰ সকলো ধৰণৰ তথ্যসমূহ আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে বিভিন্ন ধৰণে সুধিছিলে, ছাৰ কেতিয়াৰ পৰা আৰম্ভ হ'ব জনাবচোন, ছাৰ কি কি আহিব এক্সামত জনাবচোন, ছাৰ চেলেৰি কিমান থাকিব জনাবচোন বুলি কৈয়ে সুধি এনেকৈ কৈয়ে আছিলে, সুধি আছিলে। চ' আপোনালোকে এই ৰিকুৱেষ্ট মই সন্মান প্ৰতি সন্মান জনাই আপোনালোকৰ কাৰণে এখন ভিডিঅ' প্ৰস্তুত কৰিছোঁ। ফ্ৰেণ্ডছ, মই বহুতো ষ্টাডি কৰি অৰ্থাৎ আসাম অংগনবাদীৰ যোনটো চেণ্ট্ৰেল ৱেবছাইট আছে অংগনবাদীৰ, এইটো ষ্টাডি কৰি মানে বহু কষ্টৰ মাজত আপোনালোকে এই ভিডিঅ'টো প্ৰস্তুত কৰি ওলাইছোঁ, যাতে আপোনালোকে এই ভিডিঅ'ৰ দ্বাৰা বহু কথাখিনি ভালদৰে বুজি পায় আৰু আপোনালোকৰ মনৰ কৌতূহলটো যাতে নাইকিয়া কৰিব পাৰোঁ, সেইকাৰণে মই চেষ্টা কৰিছোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকক মই জনাব বিচাৰিছোঁ যে ফ্ৰেণ্ডছ, ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাব, শেষৰলৈকে চাব, যাতে আপোনালোকৰ মনত থকা সকলোসমূহ প্ৰশ্ন দূৰ কৰিব পাৰে বা সকলোবোৰৰ প্ৰশ্ন উত্তৰ পাব পাৰে। চ' ফ্ৰেণ্ডছ, মই এতিয়া আগবাঢ়িছোঁ এই আজিৰ এই আলোচনাৰ ফালে। ফ্ৰেণ্ডছ, আলোচনা যোৱা আগতে আপোনালোকক ক'ব বিচাৰিছোঁ যে ফ্ৰেণ্ডছ, মোৰ এইটো চেনেল সম্পূৰ্ণভাৱে এই শৈক্ষিকমূলক অৰ্থাৎ এডুকেশ্যনেল চেনেল হয় আৰু ইয়াত মই বিভিন্ন ধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহ যেনে কাৰেণ্ট এফেয়াৰ্ছ, জি কে, বিভিন্ন ধৰণৰ কুৱেশ্যনসমূহত অহা অল্ড পেপাৰ ছল্ভ কৰা, পুৰণি প্ৰশ্ন কাকতসমূহ সমাধান কৰাৰ লগতে নতুন নতুন চাকৰিসমূহৰ এডভাৰটাইজসমূহ বা নটিফিকেশ্যনসমূহ দি থাকোঁ, ভিডিঅ' বনাই থাকোঁ। চ' ফ্ৰেণ্ডছ, যদি এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিব বিচাৰে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰে বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, মই এতিয়া আগবাঢ়িছোঁ এই আজিৰ এই ভিডিঅ'ৰ আলোচনা কৰিবলৈ। ফ্ৰেণ্ডছ, এইখন এতিয়া আপোনালোকৰ স্ক্ৰীণত যি দেখা পাই আছে এইখন অংগনবাদী চেণ্ট্ৰেল ৱেবছাইট অৰ্থাৎ অফিচিয়েল ৱেবছাইট হয় আৰু ইয়াত মই ষ্টাডি কৰি দেখা পাইছোঁ যে আপোনালোকক জনাব বিচাৰিছোঁ যে আপোনালোকে যে সুধি আছিলে ছাৰ ইয়াৰ এপ্লাই কেতিয়াৰ পৰা আৰম্ভ হ'ব, কেতিয়াৰ পৰা আৰম্ভ হ'ব, কিমান পইচা লাগিব, কিমান চেলাৰি লাগিব, ইয়াত সকলোবোৰ দিয়া আছে। ফ্ৰেণ্ডছ, ইয়াত কোৱা হৈছে যে মই ষ্টাডি কৰি ইয়াত দেখা পাইছোঁ যে এতিয়ালৈকে ইয়াত কোৱা হৈছে যে এতিয়ালৈকে কোনো ধৰণৰ কেতিয়া মানে কেতিয়া এপ্লাই কৰিব কৰা হ'ব, কিমান চেলাৰি থাকিব, ক'ত ক'ত কিমান কিমান জব থাকিব, কিমান ভেকেঞ্চি আছে, সকলোবোৰ মই আমি মানে এইটো ৱেবছাইটে কৈছে যে আমি দিব পৰা নাই। চ' আপোনালোকক আমি অৰ্থাৎ ৱেবছাইটৰ দ্বাৰা কোৱা হৈছে আমি অতি সোনকালে সকলো ধৰণৰ আপোনালোক ইনফৰ্মেশ্যনসমূহ জনাব বিচাৰিবলৈ সাজু হৈ আছোঁ। চ' যদি আপোনালোকে পাব বিচাৰে বা সকলো ধৰণৰ ন'টিফিকেশ্যন পাব বিচাৰে তেন্তে আমাৰ এইটো ৱেবছাইটটো চেক কৰি থাকিবলৈ কৈছে আৰু ইয়াত কোৱা হৈছে যে ষ্টেট ৱাইজত কেনেকৈ ষ্টেট ৱাইজত ভাগ কৰা হৈছে আৰু কি কি আহিব ইয়াত কৈছে কোৱা হৈছে। সকলো অসম ইণ্ডিয়াৰ সকলোবোৰ যিমানটা মানে ষ্টেট আছে চবতে এটা নতুন এটা এটাকৈ এইটো পাৰ্চ পাৰ্চ কৰি পেলাই এটা ৱেবছাইট বনাই দিছে। মই অসমৰ আমাৰ যিহেতু অসমত পৰে অসমৰ ৱেবছাইটখনটো মানে ক্লিক কৰি মানে যে চাইছোঁ লৈ এইমাত্ৰ চাইছোঁ আৰু ইয়াত চাইছোঁ যে ইয়াত কোনো ধৰণৰ ইনফৰ্মেশ্যন এতিয়ালৈকে আহি পোৱা নাই। ইয়াতো এনে সেয়ে কৈছে যে আমি এতিয়ালৈকে আপোনালোকক সকলো ইনফৰ্মেশ্যনসমূহ প্ৰভাইড কৰিব পৰা নাই। আমি অতি যিমান পাৰিম সিমান সোনকালে আপোনালোকক সকলো ইনফৰ্মেশ্যনসমূহ প্ৰভাইড কৰিবলৈ বিচাৰি আছোঁ, প্ৰদান কৰিম। চ' আপোনালোকে আমাৰ এই ৱেবছাইটটো চাই থাকিব অনুৰোধ কৰা হ'ল বুলি কৈছে। আৰু ফ্ৰেণ্ডছ, আপোনালোকক মই জনাব বিচাৰিছোঁ যে কিছুমান কুৱেশ্যন আহিব পাৰে যে এক্সামত কেনেধৰ এক্সামটো কেনেধৰণে হ'ব আৰু এক্সামত কেনেধৰণে প্ৰিপাৰেশ্যন কৰিব লাগিব, এই সকলোবোৰ কুৱেশ্যন উদয় হ'ব পাৰে। চ' এইটো কাৰণে আপোনালোকৰ এই প্ৰশ্ন মই আপোনাক উত্তৰ দিবলৈ মই ইয়াত এটা লিংকটো অ'পেন কৰি আছোঁ,
য'ত আপোনালোকে সকলো ধৰণৰ ইনফৰ্মেশ্যনসমূহ লাভ কৰিব পাৰে। চ' ফ্ৰেণ্ডছ, মই এতিয়া আগবাঢ়িছোঁ এই লিংকটো অ'পেন কৰিবলৈ। আপোনালোকে চাব ইয়াত কেনেধৰণে কি কি আহিব, চিলেবাছসমূহ ইয়াত দিয়া আছে। এয়া ইয়াত এইটো মই এতিয়া অ'পেন কৰিব যাম। ডাউনলোড অংগনবাদী চিলেবাছ প্লাছ এক্সাম পেটাৰ্ণ ইয়াত অ'পেন হ'ব। এতিয়া ফ্ৰেণ্ডছ আপোনালোকে চাই থাকিব। ইয়াত এতিয়া দেখাব যে ইয়াত দেখাইছে যে অংগনবাদী এক্সাম পেটাৰ্ণ 2018 PDF বুলি কৈছে, কিন্তু এইটো ফেক হয়, ভুল হয়, ইয়াত দেখুওৱা নাই। কিন্তু ইয়াত কৈছে যে অতি সোনকালে আমি ইয়াৰ কুৱেশ্যন পেপাৰসমূহ, আগৰ পুৰণি প্ৰশ্ন উত্তৰসমূহ আপোনালোকক প্ৰভাইড কৰিম বুলি ইয়াত কৈছে। আৰু ইয়াত কোৱা হৈছে যে এক্সাম পেটাৰ্ণসমূহ কথা কোৱা হৈছে যে কিছুমানে কৈছিলে এক্সাম কেনেকুৱা হয় বুলি। মই ইয়াৰ কাৰণে ক'ব বিচাৰিছোঁ যে এক্সাম অংগনবাদী ৰিটেন টেষ্ট এক্সাম, অৰ্থাৎ আপোনালোকে হাতেৰে লিখা এক্সাম থাকিব। আৰু ইয়াত মাল্টিপল চইচ কুৱেশ্যন, অৰ্থাৎ MCQ, অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন, অৰ্থাৎ কুৱেশ্যন ওপৰত থাকিব আৰু তলত দিয়া থাকে এনচাৰটো। তলত চাৰিটা অপশ্যনে দিয়া থাকে ABCD, আৰু তাত আপোনালোকে জাষ্ট কোনটো শুদ্ধ হয় এইটো টিক মাৰ্ক, শুদ্ধ এনচাৰটো বাচিব সেই লাগে। আৰু ইয়াত কোৱা হৈছে যে কুৱেশ্যন পেপাৰখন 100 মাৰ্কছৰ থাকিব, অৰ্থাৎ 100টা কুৱেশ্যন থাকিব আৰু প্ৰত্যেক কুৱেশ্যনৰে 1 মাৰ্কৈ থাকিব। ইয়াত কোৱা হৈছে 1 মাৰ্কো থাকিব আৰু কোনো নেগেটিভ মাৰ্কছ ইয়াত নাথাকে থাকিব, অৰ্থাৎ আপোনাৰ ভুল হ'লে ভুল টোটেল মাৰ্কছৰ পৰা ভুল হোৱা মাৰ্কছটো কাটা যাব, আৰু যদি শুদ্ধ হয় সকলোখিনি আপোনাৰ মাৰ্কছ পাব। ইয়াত মাইনাছ প্লাছ কোনো কথা নাহে, চ' ইজি আছে। ইয়াত নেগেটিভ মাৰ্ক নাথাকে বুলি কৈছে। আৰু ইয়াত কোৱা হৈছে যে কি কি আহিব বুলি আপোনালোকৰ উদয় হ'ব পাৰে। চ' ইয়াত মই বুজাব বিচাৰিছোঁ যে ইয়াত কৈছে মেথ অৰ্থাৎ গণিত আহিব বুলি কৈছে, গণিত আহিব, তাৰপিছত ছায়েন্স অৰ্থাৎ সাধাৰণ বিজ্ঞান আহিব, হিন্দী ঠাইত যিহেতু আমাৰ আমাৰ আসাম ষ্টেট আৰু ইয়াৰ ৰাজ্যিক ভাষাটো হৈছে অসমীয়া, চ' হিন্দী ঠাইত ইয়াত অসমীয়া আহিব। আৰু ৰিজনিং ইয়াত অলপ পাজল কুৱেশ্যনসমূহ থাকিব, আৰু জেনেৰেল এৱাৰনেছ অৰ্থাৎ সাধাৰণ সজাগতা কুৱেশ্যনসমূহ থাকিব। ইয়াত এনেধৰণৰ কুৱেশ্যন থাকিব পাৰে যে ফ্ৰেণ্ড ইয়াত বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়, অৰ্থাৎ এনেকৈ কুৱেশ্যন থাকিবসমূহ থাকিব পাৰে। লগতে ইয়াত আৰু এটা কৈছে যে ইংলিছ এণ্ড হিষ্ট্ৰী, ইংৰাজী সাহিত্যৰ কিছুমান কুৱেশ্যন, অৰ্থাৎ ইংৰাজী সাহিত্য বুলি ক'লে ইংৰাজী গ্ৰামাৰসমূহৰ টেন্স বা ভইচ চেঞ্জ বা নেৰেশ্যনছ বা প্ৰিপেৰেশ্যন। কিন্তু ফ্ৰেণ্ডছ আপোনালোকে মই এতিয়া কৈছোঁ যে টেন্স ইংলিছটো যিহেতু আহিবই, আৰু ইয়াৰ প্ৰিপেৰেশ্যনসমূহ মাষ্ট বি কুৱেশ্যনসমূহ কেইটা, 2টা 3টা হ'লে আহিব, আপোনালোকে প্ৰিপেৰেশ্যন কৰিব। আৰু ফ্ৰেণ্ডছ মই আপোনালোকক প্ৰভাইড কৰিম এইবিলাক সকলো যি কি কি আহিব, মেথছৰ পৰা কি আহিব, ছায়েন্সৰ পৰা কেনেধৰণৰ কুৱেশ্যনবোৰ আহিব, এছামিছৰ পৰা কিমান কেনেকুৱা কুৱেশ্যনসমূহ আহিব পাৰে, ৰিজনিঙৰ পৰা কেনেকুৱা কুৱেশ্যনসমূহ আহিব পাৰে, জেনেৰেল এৱাৰনেছৰ পৰা কেনেধৰণৰ কুৱেশ্যন আহিব পাৰে, ইংলিছ এণ্ড হিষ্ট্ৰীৰ পৰা কেনেধৰণৰ আহিব পাৰে, কালচাৰৰ পৰা, অৰ্থাৎ ইয়াৰ কালচাৰ বুলি যে কৈছে ফ্ৰেণ্ডছ, ইয়াত মানে অসমৰ কালচাৰ, অসমৰ সংস্কৃতিৰ ওপৰত কুৱেশ্যন কিছুমান থাকিব পাৰে। আপোনালোকক মই ইয়াৰো ভিডিঅ' প্ৰদান কৰিম। আৰু লগতে ষ্টেট হিষ্ট্ৰী ৰ কুৱেশ্যন, অৰ্থাৎ অসমৰ ইতিহাসৰ বিষয়ে আহিব পাৰে। ফ্ৰেণ্ডছ মই আপোনালোকক জনাবলৈ সুখী হৈছোঁ যে মই অলৰেডি কিছুমান এনচাৰ ইয়াত ৰিলেটেড হিষ্ট্ৰী, যিহেতু ইতিহাসৰ কুৱেশ্যন কৈছিলে, হিষ্ট্ৰী মই অলৰেডি চল্ভ কৰিছোঁ, কুৱেশ্যন আগৰ পেপাৰবিলাক ষ্টাডি কৰি কি কি আহিব পাৰে এইটো কৰিছোঁ। মই ডিছক্ৰিপশ্যনৰ লিংকত দিম, আপোনালোকে চাব পাৰিব, তাৰ পৰা যাই নাপাহৰিব। আপোনালোকে সুধি থাকিব, নহ'লে মই ভিডিঅ'সমূহ বনাইয়ে থাকিম, আপোনালোকক প্ৰভাইড কৰিয়ে থাকিম। চ' আপোনালোকে জনাওক যে হিষ্ট্ৰী অলৰেডি মই এতিয়া ভিডিঅ' এটা বনাইছোঁ, এইটো আপোনালোকে চাব পাৰিব। আৰু হিষ্ট্ৰী ৰিলেটেড অৰ্থাৎ ষ্টেট অসমৰ ৰিলেটেড ইতিহাসৰ সমূহ কাৰণে মই ভিডিঅ' বনাইছোঁ, আৰু ইয়াতে মই কিছুমান ভিডিঅ' বনাইও আছোঁ, বহুকেইখন ভিডিঅ' হৈ গৈছে, মই আপলোড কৰিমেই চাগে 4-5 ঘণ্টাৰ পিছতে এখন ভিডিঅ' আপলোড কৰিম অসমীয়া সাহিত্যৰ ওপৰত। ইয়াত লিটাৰেচাৰ বুলি কৈ যে কৈছিলে, ইয়াত হিন্দীৰ ঠাইত যে এছামিছ আছে, ইয়াত অসম সাহিত্যৰ বিষয়ে আহিব। আৰু মই এতিয়া কৰিম অসমীয়া সাহিত্য, মই প্ৰিপেৰেশ্যন কৰি আছোঁ, ভিডিঅ' এখন বনাই আছোঁ। আপোনালোকে যদি চাব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষৰ বেল আইকনটো ক্লিক কৰিব, আৰু আগৰ ভিডিঅ'সমূহ যি মই বনাইছোঁ বুলি কৈছিলোঁ, হিষ্ট্ৰী বনাইছিলোঁ, আৰু লগতে সংস্কৃতি বনাব বিচাৰি আছোঁ, আৰু ষ্টেট হিষ্ট্ৰী অৰ্থাৎ অসমৰ ইতিহাসৰ অলৰেডি বনাইছোঁ, মই ডিছক্ৰিপশ্যনত লিংক দিছোঁ, আপোনালোকে তাত গৈ অ'পেন কৰি চাব পাৰে।
ইয়াত ভেকেন্সি সমূহ কি ইয়াত এনসার মার্কস কি থাকি বলে ইয়াত দেখা দেখাইছে যে ইয়াত আগত যে খবর কৈছে যে আগত যে কৈছিলে জিকের পরা কি আইব ম্যাথামেটিক্স আইব রিজনিং আইব তারপরে ইংলিশ লিটারেচার বা ইংলিশ জেনারেল হিন্দি আর ইংলিশ আইব বলে কৈছিল সকল পরা মিলাই ফালে টোটেল 100 মার্কসর কুয়েশন থাকিব 100 মার্কসর যদি আপনাদের ট্রাই করক 100 মার্কসর ভিতর আপনার 80 মার্কস পাক যাতে ইয়াত এইবার পুরা অল ইন্ডিয়ার কারণে যেহেতু তো ভেকেন্সি উলাইছে ইয়াত বহুজনে এপ্লাই করব। সো আপনাদের এনে জাস্ট ফর এক্সপিরিয়েন্স বুলি নকব, ভালদরে প্রিপারেশন করক যাতে 100 ভিতর 80 নম্বর পায় আর প্রথমতে আপনাদের অ্যাপয়েন্টমেন্ট লেটারটা পায়, অর্থাৎ ওয়েটিং থাকিব না লাগে, প্রথমে আপনাদের যাতে এই চাকরিটা পায়। সো ফ্রেন্ডস, আপনাদের মানে যিমান পারিম সিমান সহায় করব উলাইছো। আপনাদের মোক আগের ভিডিও এটা অলপ ভুল হওয়ার কারণে বহুত গালি পাৰিছিলে, এই গালি সমূহ মানে মনত রাখি আপনার মানে এই ভিডিওট মই বহুত সকল ইনফরমেশন প্রদান করবা নাছিল, আপনাদের বিয়া কুকুর নিচিনা গালি পাৰিছো, হলেও আপনার এই গালিটো মই আশীর্বাদ হিসাবে লই মোর ভবিষ্যৎ যাতে এনে ধরনের মোর ভুল সমূহ নহয় মই নিজকে সাজু করে উলাইছো। আপনাদের সাজু হোক এক্সামের কারণে আপনাদের মই বিভিন্ন ধরনের ভিডিও সমূহ স্টাডি মেটেরিয়ালস সমূহ প্রদান করিয়ে থাকিম যদি আপনাদের মোক কোঅপারেট করে মোক সহায় করে। আর ফ্রেন্ডস, আপনাদের কি কি বুঝি পোৱা নাই এতিয়ালৈকে ভিডিওত, কি কি বুঝি পোৱা নাই বা বুঝিবলে কিবা আছে বাকি আছে বা কেনে ধরনের এনসার সমূহ বিচারি পোৱা নাই যদি আমাক কই থাকিব, মই আপনাদের কারণে মই নতুন নতুন ভিডিও বনাই থাকিম। আর সো ফ্রেন্ডস, আপনাদের বহুতে খুঁজেছিলে যে কিমান স্যালারি থাকিব, কেতে পরে স্টার্ট করিব করা হবো, এটো মই আপনাদের প্রদান করিব নোৱাৰো যেহেতু নোৱাৰিলো, যেহেতু মই মানে সেন্ট্রেলের যোনটো নোটিফিকেশন আছে অফিসিয়াল তার নোটিফিকেশনত কোনো দিয়া নাই, মানে ভিডিও সমূহ দিয়া নাই, মানে তার কোনো উল্লেখ করা নাই কেতিয়া পর হব দরমা কিমান থাকিব বলে। সো মই মিছা কথা কই ভিডিও নবনালো, যেতিয়া আহিব লগে লগে মই মই সদায় সদায় আপনাদের কারণে আপনাদের যাতে ভালদরে মই নোটিফিকেশন প্রদান করিব পারুম তে পানো, সেই কারণে মই সদায় সদায় অফিসিয়াল লিঙ্ক সমূহ চাই আছো, ইয়াত দিয়া নাই, আপডেট দিয়া নাই, যেতিয়াই দিব মই আপনাদের কারণে ভিডিও এখন ভালদরে নতুনক এখন ভিডিও বনায় তাত সকল ধরনের কেনক এপ্লাই করব, কিমান পয়সা লাগিব, স্টেপ বাই স্টেপ কেন ধরনের আপনাদের এপ্লাই করা হব আর কেনে ধরনের কুয়েশন আইব মই আপনাদের সকলে জানাবলে একটা ভিডিও বনাম। আর আপনাদের আগতো কৈছিলে যে দাদা রিজনিংর বনাই দিয়ক, অসমীয়া খাদ্যর বনাই দিয়ক, এনসে ভিডিও বনাই দিয়ক, এনেক কই আসলে মই বনাই আছো, আপনাদের অলপ ওয়েট করক, ধৈর্য ধরক। আর যদি আপনাদের কিবা বুঝা নাই বা কিবার কারণে ভিডিও বনাব লাগে তেন্তে কমেন্টত কোক, আর আজির এই ভিডিওটা আপনাদের কেনে লাগিছে কমেন্টত জানাব যাতে মই সুখী ভাল মানে আপনাদের স্যাটিসফাই হব হইব পারিছ দিব করিব পারিছ না নাই মই যাতে গম পাম, আর মোর মোর পৰা যিমান অবদান দিব পাৰিম এটো আৰু বেছিকৈ যাতে বহাব পাৰিম আপোনালোকৰ ওপৰত আছে, নিৰ্ভৰ আছে। আৰু ইয়াত এক্সাম ৰিটেন টেষ্ট ইয়াত কি কি আহিব, সিলেবাস সমূহ কি কি আহিব ইয়াত মই আগতে এখন ভিডিও বনাইছো ফ্রেন্ডস, এইটো আপোনালোকে মই ডিসক্রিপশনত দিম, এয়া ইয়াত দেখাইছে যে কি কি আহিব, অর্থাৎ ম্যাথামেটিক্সৰ পৰা কি কি আহিব ইয়াত কোৱা আছে, সকল সমূহ ইনফরমেশন ইয়াতে ইয়াত দিয়া হৈছে। ইয়াত তলত আকৌ চাওক, ইয়াত দেখাইছে যে রিজনিংত কি কি কুয়েশ্চন আহিব বলে ইয়াত দেখাইছে, ইয়াত কি কি পৰা টপিকৰ পৰা ওপৰত আহিব বলে ইয়াত কৈছে, ইংলিছৰ পৰা কি কি টপিকত ভিতৰ ওপৰত আহিব বলে ইয়াত দেখাইছে, আর জি কে বা কালচারের সময়ের পরে কি কি কুয়েশন আহিব পারে বলে ইয়াত ইয়াত কি কি টপিকর পর আহিব পারে বলে ইয়াত দেখাইছে। মই অলরেডি এখন ভিডিও বনাইছো এই সিলেবাসের উপরত, মই ডিসক্রিপশনত লিঙ্কটো দিছো, আপনাদের তাত খুলি ফেলে চাব পারে। আর ফ্রেন্ডস, মই এতে আজির এই ভিডিওটো শেষ করব উলাইছো ফ্রেন্ডস, আপনাদের ভিডিওটা কেনে লাগিব মোক কব, আর যদি মোর এনে ধরনের ভিডিও সময় পাই থাকিব বিচারে তেন্তে মোর চ্যানেলটো সাবস্ক্রাইব করবলে না পাহরিব। থ্যাংকস ফ্রেন্ডস, কিবা বুঝা নাই যদি মোক কমেন্টত জানা আর কি কি ভিডিও লাগে, কি কি ওপরত আপনাদের ভিডিও লাগে এই জানাব, মই আপনাদের প্রোভাইড করবলে ট্রাই করিম। ধন্যবাদ।